হেল্ল' ফ্ৰেণ্ডছ তোমালোকে কেনেকুৱা আছে মই আশা ৰাখো তোমালোকে ভালে আছে আজি আমি বহুত দিনৰ পৰা ভিডিঅ' লৈ আহিব পৰা নাই কিবা অলপ অসুবিধা হোৱাৰ কাৰণে তো এতিয়াৰ পৰা আমি ৰেগুলাৰ ভিডিঅ' আপলোড দি থাকিম আৰু অসম পুলিচৰ বিষয়ে তাৰপিছত আপোনাৰ জব ৰিলেটিভ আজিৰ পৰা আমি ৰেগুলাৰ ভিডিঅ' আপলোড দি থাকিম ঠিক আছে ত' আজি আমাৰ টপিকটো হৈছে ইণ্ডিয়ান আৰ্মি ৰিক্ৰুইটমেণ্ট যোনটো আপোনাৰ ৰিচেণ্টলি দিয়ে দি দিলে সেইটো আমাৰ লাষ্ট তাৰিখ হৈছে বাইছ তাৰিখলৈকে আৰু ইয়াৰ ৰেয়াছ কিমান আপুনি কিমান কোৱালিফিকেশ্যনলৈকে এপ্লাই কৰিব পাৰিব এইটো সম্পূৰ্ণ ভিডিঅ' আমি আজি লৈ আহিছোঁ ত' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব ত' মই ভিডিঅ'টো আৰম্ভ কৰি আছোঁ প্ৰথমে আপোনালোকে চাৰ্চ কৰিব অসম কেৰিয়াৰ এইটো আপোনাৰ চাৰ্চ কৰিব এইটো অসম কেৰিয়াৰ চাৰ্চ কৰি কিনে আপোনালোকে ঠিক আছে এইটো ৱেবছাইটত আহি যাব হৈ যোৱাৰ পিছত অলপ স্কুল ডাউন কৰিলে আপোনালোকে তলত দেখা পাব ইণ্ডিয়ান আৰ্মি ৰিক্ৰুইটমেণ্ট এইটো এইটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এনেকুৱা এখন পপ আপ পেজ খোল খাব আৰু পেজখন খোল খোৱাৰ লগে লগে আপোনালোকে চব পাই যাব ইয়াত আপোনাৰ সম্পূৰ্ণ ডিটেইলছ এডভাৰ্টিজমেণ্ট ঠিক আছে আপুনি ইয়াত লিখা আছে বাইছ তাৰিখ আপোনালোকৰ বাইছ তাৰিখত আপোনালোকৰ লাষ্ট ডে'ট আৰু এইটো অগ্নিবিৰ পথ হয় ঠিক আছে অগ্নিবিৰ স্কীম আৰু এইটো আপোনাৰ জি ডি আছে টেকনিকেল টেকনিকেল কেলাৰ্ক আৰু ষ্ট'ৰ কিপাৰ ট্ৰেডমেণ্ট ইটোক গোটেইকেইটাৰ কাৰণে আছে আৰু চাৰ্ভিছ আপোনাৰ চাৰি বছৰৰ কাৰণে ঠিক আছে সেইটো ইণ্ডিয়ান আৰ্মিৰ ডিপাৰ্টমেণ্ট অগ্নিবিধ যোনটো আছে আপোনাৰ জি ডি যোনটো আছে জি ডিৰ কাৰণে আপোনালোকৰ কি কি ডকুমেণ্টছ মানে পাৰ্চেণ্টেজ কেনেকৈ লাগিব আপোনাৰ এজ আপোনাৰ মেট্ৰিক যোনটো আছে টেন ক্লাছ ক্লাছ টেনছত ফ'ৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্ক হ'লে হৈ যাব ঠিক আছে আৰু এজ এজ লিমিট এজ লিমিট আপোনালোকৰ সোতৰ বছৰ ছয় মাহৰ পৰা আপোনালোকৰ একৈছ বছৰলৈকে মানে বয়স থাকিব লাগিব ইয়াৰ ভিতৰত হ'ব লাগিব ইয়াৰ ওপৰত গ'লে নহ'ব ঠিক আছে আপুনি এক অক্টোবৰ দুহেজাৰ তিনৰ পৰা এক এপ্ৰিল দুহেজাৰ সাতৰ ভিতৰতে হ'ব লাগিব আপোনাৰ জন্মৰ ডেট অফ বাৰ্থ ঠিক আছে আৰু যদি আপোনাৰ এল এম বি মানে ড্ৰাইভিং লাইচেঞ্চ থাকে তেনেহ'লে ইয়াৰ লগত দি দিব পাৰিব আৰু আপোনাৰ নেক্সট হৈছে অগ্নিবিধ যোনটো টেকনিকেল যোনটো টেকনিকেলত আপোনালোকৰ কি লাগিব টুৱেলভ পাছ লাগিব আৰু মাৰ্ক আপোনাৰ ফিফটি পাৰ্চেণ্টেজ হ'ব লাগিব ছাইন্স হ'ব লাগিব ঠিক আছে তোমাৰ ছে'ম এজ লিমিটটো ছেইম জি ডিৰ নিচিনাই চেম চেম ঠিক আছে আৰু অগ্নিবিদ যোনটো আছে আপোনাৰ যোনটো ক্লাৰ্কত যোনটো আছে ক্লাৰ্কত ফিফটি পাৰ্চেণ্টেজ ছিক্সটি পাৰ্চেণ্টেঞ্জ লাগিব ফিফটি পাৰ্চেণ্টেজ এগ্ৰী এগ্ৰী গ্ৰেড ঠিক আছে আৰু এইটো টুৱেলভ পাছ হ'ব লাগিব আৰু এজ ছেম আপোনালোকৰ মানে এজ লিমিটটো ছেম জি ডিৰ নিচিনাই আৰু অগ্নিবিদ ট্ৰেডমেনৰ ছেমেই অকল টেন পাছ এইটো থাৰ্টি পাৰ্চেণ্ট থাৰ্টি থ্ৰটি পাৰ্চেণ্টেঞ্চ হৈ হ'লে হৈ যাব যোনটো ট্ৰেড ট্ৰেডছমেন টেন পাছ হ'লে হৈ যাব এজ লিমিট ছেমেই আছে তাৰপিছত এপ্লাই কেনেকৈ কৰিব আৰু আপোনাৰ লাষ্ট ডেট কেতিয়া আছে ঠিক আছে আপোনাৰ ষ্টাৰ্টিং মানে অনলাইন এপ্লিকেশ্যন ষ্টাৰ্টিং হৈছে তেৰ জানুৱা তেৰ ফেব্ৰুৱাৰীৰ পৰা আর এই বাইশ মার্চ থাকিব অনলাইন এপ্লিকেশন আৰু এক্সাম হব আপোনাৰ বাইশ এপ্ৰিলত ঠিক আছে বাইশ মার্চত শেষ হব আৰু নেক্সট বাইশ এপ্ৰিলত আপনার এক্সাম হব ঠিক আছে অনলাইন এক্সাম আৰু ডেট অফ রিকারমেন্ট রেলি হব আপোনালোকৰ এই আপডেট দিয়া না এতালেক আপডেট দি দিব এই অগ্নি কারণে একশো ওয়ান ওয়ান সিক্সটি সেন্টিমিটার হাইট লাগবে তারপর জিডি আছে গোর্খা রেজিমেন্ট সেইটা হল ওয়ান ফিফটি সেভেন টেকনিক্যাল ওয়ান ফিফটি সেভেন ক্লার্কে ওয়ান সিক্সটি আর ট্রেডমেনে ওয়ান সিক্সটি লাগবে ঠিক আছে এইটা হল আপনার হাইট কোশ্চিন কোশ্চিন্তা হব ঠিক আছে এক্সাম অফ মোট এই কম্পিউটার বেসড হব এটা এক্সাম এই মাল্টিপল চয়েস কোশন হব পঞ্চাশটা কোশ্চেন থাকবে পঞ্চাশটা ওয়ার হান্ড্রেড কোয়েশন থাকবে এজ প ক্যাটেগরি এপ্লিকেশন ঠিক আছে আর এই টাইম থাকবে এক ঘন্টা বা দুই ঘন্টার ভিতর আপনার কমপ্লিট করবো নেগেটিভ মেকিং টুয়েটি ফাইভ পার্সেন্ট মার্ক উইল ডিডাক মানে নিগেটিভ মার্ক আছে ঠিক আছে আৰু আপুনি এপ্লাই কৰিবৰ কাৰণে এতিয়া আপুনি ক্লিক হেয়াৰত ক্লিক কৰিব ঠিক আছে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ জইন ইণ্ডিয়ান আৰ্মি অফিচিয়েল ৱেবছাইটলৈ গুচি গ'ল আৰু ইয়াত কেপচাপত্ৰ দি দিব আপোনালোকে প্ৰিণ্টাৰ ৱেবছাইট ৱেবছাইটত গুচি যাব অফিচিয়েল ৱেবছাইটলৈ গুচি আহি আহিব এনেকৈ অফিচিয়েল ৱেবছাইট খুলি পাব আৰু আপোনাৰ যদি আগৰ অলৰেডি মানে আপুনি ৰেজিষ্টাৰ্ড কৰি থাকে আপোনাৰ অগ্নিবিধৰ যোনটো ৰেজিষ্টাৰ ঠিক আছে আপুনি কৰি থাকিলে আপোনালোকৰ কৰিব নালাগে ডাইৰেক্ট আপোনালোকৰ ইউজাৰ নেমটো আৰু পাছৱৰ্ডটো দালি কেপচা ক'ড বহুৱাই আপুনি ইয়াতে লগ ইন ফৰ্মত ক্লিক কৰিব পাৰিব ঠিক আছে আৰু যদি আপুনি কৰা নাই তেনেহ'লে আপোনালোকৰ ইয়াত ৰেডি ৰেজিষ্ট্ৰেশ্যন ইয়াত আপুনি ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে এটা প্ৰফাব আহিব আৰু প্ৰভাৱখন চাব আপোনালোকে কি কি লাগিব এক নাম্বাৰ লাগিব আধাৰ কাৰ্ড যোনটো চাৰ্টিফিকেট মাৰ্ডি মাৰ্টিকুলেশ্যন আৰু আপোনাৰ স্কেণ্ড অফ কপি অফ চিগনেচাৰ পাঁচ কপিৰ পৰা দহ কপিৰ ভিতৰত হ'ব লাগিব এটা চিগনেচাৰ তিনি নাম্বাৰ ডকুমেণ্টছ আপোনাৰ এটা ফটো হ'ব লাগিব আৰু পাঁচ কপিৰ পৰা বিছ কপিলৈকে এটা ফটো থাকিব লাগিব লেটেষ্ট ফটো মানে নতুন ফটো হ'ব লাগিব আৰু আধাৰ লিংকড মোবাইল নাম্বাৰ যোনটো ৰিচিভিং অ' টিভি সেইটো লাগিব ইমেইল ইমেইল লাগিব এটা আৰু মাৰ্কশ্বিট অফ কোৱালিফিকেশ্যন ক'ৰ্চ আৰু এড্ৰেছটো লাগিব ঠিক আছে সম্পূৰ্ণ লাগিব তো এইখিনি তাৰপিছত কণ্টিনিউত ক্লিক কৰিব কণ্টিনিউত ক্লিক কৰিলে আপোনালোকৰ এনেখন এখন ফৰ্ম ফিল আপ মানে আহি যাব আপুনি ইয়াত এতিয়া আকৌ কণ্টিনিউ কণ্টিনিউত ক্লিক কৰিব তো এতিয়ালৈকে চাৰ্ভাৰ চাগৈ ডাউন হৈছে ঠিক আছে চাৰ্ভাৰটো ডাউন হোৱাৰ কাৰণে এতিয়ালৈকে এপ্লাই কৰিব পৰা নাই আপোনালোকে নিজে নিজে এপ্লাই কৰিব ঠিক আছে ত' আজিৰ কাৰণে এইখিনি ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব লাইক কৰিব আৰু চেনেলটোত নতুন হ'লে ছাবস্ক্ৰাইব কৰিব ত' আজিৰ কাৰণে এইখিনিয়েই ধন্যবাদ